অনুষ্ঠিত হ'ব 80খনকৈ পৌরসভাত আৰু 80খনে ভাৰতীয় জনতা পাৰ্টি আৰু যত আমাৰ মিত্ৰ গোষ্ঠী আছে পিপল ভোটত আমাৰ পাৰ্টিসকল নিৰ্বাচিত হ'ব ইতিমধ্যে 60টাকৈ ৱাৰ্ড আমাৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে আৰু 3খনকৈ পৌরসভা বিনা প্ৰতিদ্বন্দ্বিতাৰে আমাৰ গঠন হৈছে উত্তৰ গুৱাহাটী পৌরসভা আমাৰ 10ৰ ভিতৰত 7খন আমি পাইছোঁ লামডিং পৌরসভা 10ৰ ভিতৰত আমি 7খন পাইছোঁ চতিয়া আমি 10ৰ ভিতৰত 7খন পাইছোঁ কংগ্ৰেছে পাৰ্টিত্ব দিব হা নকৰিলে বিৰোধী নিমামা অৱস্থা আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত যি উন্নয়নৰ বন্যা বলিছে পৌর এলেকাৰ ৰাইজে সন্মানৰ ভোটাৰ ৰাইজে অহা 6 তাৰিখে ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰগোষ্ঠী ভোট দিব খুব ভাল হ'ব 3খন পৌরসভা আমাৰ দখল দিব মঞ্জিত মহন্ত নিজে উৎখাত হৈছে শুনক অসমৰ জনগণে দলিয়াই দিছে কংগ্ৰেছ দলক তেওঁ কোন কিমান দল কৰিলে সুধিব চোক ক'ত আছে আজিকালি কোনখন সোণাপুৰ নহয় সোণাপুৰটো বহুত আছে কোনখন সোণাপুৰৰ কথা কৈছে বেটা শুনক মঞ্জিত মহন্তই দিছপুৰ ইলেকশ্যন খেলি এটা ভোট পাইছিলে সুধিব চোক কিমানটা ভোট পাইছিলে তেওঁ সুধিব লাগে গুৱাহাটীত কিমান দল সলালে বা আৰু কিমান সলাব বোলে আকৌ কি কালাৰ ড্ৰেছ পিন্ধিব তেওঁ সুধিব লাগে কিমান আন্দোলন কৰিলে কিমান দল গঠন কৰিলে এতিয়া আকৌ কংগ্ৰেছত আছে কংগ্ৰেছক অসমৰ ৰাইজে বিজয় দিছে আজি দুটকীয়া নোট এই দুটকীয়া নোটৰ মালিক হ'ল মঞ্জিত মহন্ত নচলে তেওঁলোকৰ কথা খুব ভাল হ'ব বিপুল ভোটত বিৰোধীজনৰ চিকিউৰিটি মানি ফৰবি দিব আৰু কি লাগে যে প্ৰতিটো গ'লেই গ'ল তাত বল লৈ গ'লেই হ'ল তাতে কোনো একোৱেই নাই চাফা হৈ আছে বিৰোধী শূন্য নিমামা অৱস্থা 250জন মানুহলৈ মিটিং পাতিছে বিৰাট জনসভা কিমান মানুহ তাকো বাহিৰৰ পৰা নিছে আকৌ যিজন প্ৰাৰ্থী দিছে হাৰাজ চেম্পিয়ন জিতাৰ নহয় পৰাজিত চেম্পিয়ন তাত গৈছে মই ক'লো কি যে পৰাজিত চেম্পিয়ন তাত ইলেকশ্যন খেলিছে এতিয়া আমাৰ ইয়াত কোন কোন আছে দিলীপ শইকীয়া আছে মই আছোঁ বৰমান ৰাজবংশী আছে বুজি পাইছেনে কথাটো তাত প্ৰতিদ্বন্দ্বিতা নহয় শুনক তাত তেওঁলোকে 10,000ৰ তলত ভোট পাব সেইটো প্ৰতিদ্বন্দ্বিতা বলিং আৰু আমাৰ কেণ্ডিডেট 80+ পাব আপুনি হিচাপ কৰকচোন সেইটো প্ৰতিদ্বন্দ্বিতা হ'ব লাগে ইয়াত নহয় ইয়াততো আমাৰ কি হৈছে গম পাইনে কংগ্ৰেছেতো প্ৰাৰ্থিত্ব দিব হাৰ নকৰে তেওঁলোকে কি হৈছে কিছুমান নিৰ্দলীয়ক লগ লৈছে বিজেপিয়ে দুজন এজন প্ৰাৰ্থীক উঠাই দিছিল কিন্তু তেওঁলোকে বুজি পাইছে দুজন এজনকৈ উদ্ৰ কৰি আছে বিপুল ভোটত আৰু শিৱাজাৰবাসীটো একদম উৎসাহ উদ্দীপনাত আছে স্বাধীনতাৰ 75 বছৰ হ'ল শুনক শুনক বাদ দিয়ক এয়া কংগ্ৰেছৰ কথা মই কি কৈছোঁ যে স্বাধীনতাৰ 75 বছৰ হ'ল এই অমৃত মহোৎসৱত অমৃত পালে শিৱাজাৰবাসীয়ে শিৱাজাৰ পৌৰসভা হ'ল সেইকাৰণে সকলো জাতি জনগোষ্ঠী সকলো সম্প্ৰদায় ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থীক ভোট দিব আপুনিও এজন শিৱাজাৰৰ স্বাভিমানী বাসী হিচাপে আপোনালোকে ভাল পাইছে হয় নহয় কওক।